So hello guys, welcome to my YouTube channel and guys finally যোৱাটো ভিডিঅ'ত মই কৈছিলোঁ উইল মানে ProDisk লগাম তো ফাইনেলি ProDisk লাগি হৈ গ'ল মানে লগাই হৈ গ'ল আৰু মানে কেনেকৈ লগালোঁ কি কৰিলোঁ সেইবিলাক মই ভিডিঅ' কৰিলে মানে সময় পটাপট হ'ল মানে কিবা ঝেমেলা বহুত হৈ আছে এইকেইদিন তো সেইকাৰণে মানে কেনেকৈ লগালোঁ আৰু নিজে ফিট কৰা ন সেইকাৰণে মানে কেমেৰা চেমেৰা কৰি দিয়া নাপালোঁ তো ফাইনেলি হৈ গ'ল ফিট কৰি আৰু মই কৈ আছোঁ কি মানে লগোৱাৰ পৰা কি বেয়া পাইছোঁ চলাই বা কি ভাল হৈছে ভালটো মানে লুকটো বেছিকৈ ভালেই হৈছে আৰু কি বেয়া হৈছে মই কৈ আছোঁ প্ৰথমতে চাই লওক ProDisk মই কেনেকৈ ফিট কৰি মানে কেনেকুৱা লুকটো কেনেকুৱা হৈছে সেইটো চাই লওক তো গাইজ দেখিছে লুকটো এইটো হৈছে আৰু বাইকখন বহুত লেতেৰা হৈছে মানে কালি মই ক'ৰবালৈ গৈছিলোঁ গোটেই বোকাই বেলেগ সোমাই গ'লোঁ চ' মানে কি হ'ল আপোনাৰ বাইকখন ধুবলৈ সময় পোৱা নাই ধুইছিলোঁ মানে গুচি গ'লোঁ বোকালেই গ'লোঁ গোটেই তো ধুবলৈ সময় পোৱা নাই চ' এনেকেই চাই লওক আৰু উপায় নাই তো গাইজ ফাইনেলি মই দেখালোঁ আকৌ দেখাই দিছোঁ দেই তো যে কিমান ধূলি লাগি আছে এইবিলাক তো গাইজ চাউণ্ড শুনিছে চাউণ্ড তো প্ৰথমে লুকটো চাই লওক তো ইয়াৰ পৰা এনেকুৱা এটা লুক দিয়ে ধুনীয়াকৈ মানে লুকটো একদম জবৰদস্ত লাগিছে লুকটো এনেকুৱা দিছে আৰু এইফালে লিখিছোঁ আপোনাৰ ষ্ট্ৰীট ফাইটাৰ এইটো দেখিছে ষ্ট্ৰীট ফাইটাৰ লিখা আছে এইফালে আৰু এইটো মানে কেতিয়াবা হাৱা চাৱা দিবৰ কাৰণে এইটো হোল্ডটো কৰা হৈছে কাৰণ ইয়াত মই সম্পূৰ্ণ মোৰ মানে গ্ৰাফিক্স মৰাই হোৱাই নাই মানে কাৰণ ইয়াত মই এটা ওপৰেদি এটা ৰেপ কৰাব লাগিব লিখি পেলাই তাৰপিছত ইয়াত কিবা অলপ খালী লাগি আছে চ' তাত কৰাব লাগিব আৰু কম্পাছটো এইটো মানে অলপ খালী লাগি আছে দেখিছে তো ওপৰে অলপমান কিবা অলপ কৰাব লাগিব মানে চ' তাত কৰাব লাগিব আৰু একেলগে কৰাম আৰু কিবাখিনি অলপ কৰাব লাগিব সেইটো নেক্সট ভিডিঅ'ত গম পাই যাব কি কৰাম বাইকখনত মানে অলপ লিখাম আৰু কিবাখিনি তো গাইজ এইখন লগোৱাৰ পৰা মানে অলপ চলাবলৈ মানে বেলেগ ধৰণৰ লাগিছে মানে বহুত ভাল লাগিছে কিন্তু সেইটো হয়নে নহয় কিন্তু মোৰ ক্ষেত্ৰতে হৈছেনে গম নাপাওঁ কিন্তু সেইটো হৈছে মোৰ ক্ষেত্ৰত মানে কি বাইকখন যেতিয়া মই লিন কৰোঁ অলপ বেছি লিন হৈ যাব খোজে মানে পূৰা ফ্ৰী হৈ গ'ল মানে এইখন লগোৱাৰ পৰা ধৰি তো কি কাৰণে হৈছেনে এইখন লগোৱাৰ পৰা হৈছেনে এনেকৈ মই গম নাপাওঁ কিন্তু মই আগতে এইটো কথা মানে ফিল কৰা নাছিলোঁ এতিয়াহে ফিল কৰিছোঁ চ' সেইটো এটা ভাল লাগিছে মানে লিন কৰোঁতে একদম ইজিলি শুই যাব বিচাৰে মানে পূৰা আৰু মই এইখন 3টা নট লগাই দিছোঁ এইকেইটা এটা ইয়াত আছে 2টা সেইটো দেখিছে আৰু এইটো 3টা ধুনীয়াকৈ এইটো মানে কি হয় আমাৰ জোখ লওঁতে খেলিমেলি হ'ল কাৰণে এইটো হোলটো বাচি গ'ল জোখ লওঁতে মানে নটটো খেলিমেলি হৈ গ'ল চ' এইটো হোলটো বাচি গ'ল আৰু ইয়াত এটা চাউণ্ড দি আছে শুনিব দেই শুনিছে নহয় কিন্তু চলাই যাওঁতে এই চাউণ্ডটো নিদিয়ে মানে আৰু এনেকৈ মানে চাউণ্ড দিয়ে কাৰণ 3টা নট লগোৱা আছে নাই যদি আজি 4টা বা 5টা লগাই নহয় তেতিয়া মানে পূৰা ফিট হৈ গ'লহেঁতেন কিন্তু হ'লেও লুকটো বঢ়িয়া আহিছে ন আৰু কমেণ্ট কৰি জনাবা মোৰ ভাল লাগিলে নহয় আপোনালোকৰ ভাল লাগিব চ' এইটো হৈ গ'ল আৰু এনেকৈ আমাৰ ৰাস্তাটো ইমানেই ধূলি নহয় ইমান ধূলি মই যিমানেই চফা কৰোঁ মই দিনটোলৈকে 1000 বাৰ চফা কৰোঁ লেতেৰা মানে ওলাই আহিলে লেতেৰা হয়েই আৰু লেতেৰা হয় মানে কি হৈছে আগতে বুলি নাই আৰু আগত পিছত একো নাই মুঠতে আমাৰ ৰাস্তাটোত যিমান হেৰি লগালেও লেতেৰা হ'বই আৰু মানে ইয়াত গোটেই ধূলি জমা হৈ গৈছে আৰু ভিতৰত যি সোমাই ধূলি জমা হৈ আছে সেইটো কথা গম নাপাওঁ মই কাৰণ হ'বই ন কাৰণ মই বাহিৰৰখিনিও চফা কৰি আছোঁ ভিতৰখিনি চফা কৰিব পৰা নাই আৰু ভিতৰতো অলপ ইয়াত নেদেখিব পাৰে ভিতৰত অলপ মানে পূৰা ধূলি জমা হৈ আছে আৰু এইখনটো খোলা মেলাটো সম্ভৱ নহয় সম্ভৱেই কিন্তু কোনে খুলি মেলি থাকিব ইমান চ' সেইকাৰণে মানে সেইটোৱে অলপ মানে ধূলি চুলি ভিতৰলৈ গ'লে ভিতৰত পানী মৰাব লাগিব কিন্তু এনেকৈ মুচিব পৰা নহ'ব আৰু মানে লেতেৰা খুব হৈছে মানে সেইটোৱে দেখিছে আগত মানে ইয়াৰ পৰা লুকটো কেনেকুৱা লাগিছে এণ্ড গাইজ আৰু এটা কথা মই আগতো মানে ProDisk লগাম বুলি ভাবিছোঁ তো আগত লগালে কেনেকুৱা হ'ব কমেণ্ট কৰি জনাব নে পিছতে ঠিক আছে নে আগত লগালে নে দুইটাতে লগালে ভাল লাগিব নে পিছতে ভাল লাগিব তো কমেণ্ট কৰি জনাব আৰু বাদ বাকী আৰু কিবাখিনি অলপ আহি আছে সেইটো নেক্সট ভিডিঅ'ত পাই যাব আৰু ভিডিঅ'তে শ্ল' হৈছে কাৰণ মানে মই সময় পোৱা নাই ভিডিঅ' দিবলৈ আৰু সেয়াই আৰু কি কৰিব মানুহৰ জীৱনততো আৰু বুজি পাই যাব কথাবিলাক দেই তো গাইজ উইল কভাৰ দেখিলে আৰু বাইকখনত অলপমান প্ৰব্লেম হৈ আছে প্ৰব্লেমটো চল্ভ কৰিলোঁ কিন্তু সেই প্ৰব্লেমটো মানে চল্ভ হোৱাগৈ নাই কি হৈছে আপোনাৰ এইটো দেখিছে ন আগৰ যিটো মানে চকেট এটা থাকে যে সেই চকেটটো মানে মই সেইদিনাখনি চেঞ্জ কৰি দিলোঁ মানে গোটেই ভাগি ছিগি অৱস্থা নাইকিয়া কৰি চেঞ্জ কৰি দিলোঁ মই মানে চেঞ্জ কিয় কৰিব মই গম পোৱা নাছিলোঁ চকেট যে ভাগি আছিলে মানে আপোনাৰ যেতিয়া মানে গিয়াৰ এটা লগাই পেলাই যেতিয়া মানে এক্সিলেশ্যন কৰোঁ তেতিয়া মানে কিবা ধৰণৰ চাউণ্ড এটা কেক কৰি থাকে মানে কিবা ধৰক কিবা ভাগি যাওঁ টাইপ কৰি থাকে তো মই খুলি চালোঁ মানে খুলি চাই পেলাই ভগা দেখিলোঁ চেঞ্জ কৰি দিলোঁ মই ভাবিছোঁ ভাল হৈ যাব চাগে কিন্তু সেই চাউণ্ডটো এতিয়ালৈকে যোৱাই নাইকিয়া মানে কিবা অশান্তি লাগে চলাবলৈ অশান্তি মানে কি যে ক'বা মানে আপত যেতিয়া বাইকখন উঠাওঁ তেতিয়া মানে পূৰা কেৰকেৰাবলৈ লয় এনেকুৱা লাগে চেণ্টেঞ্চে ছিগি যাব তেনেকুৱা ধৰণৰ লাগি আছে মানে কিন্তু কিয় হৈছে মই গম নাপাওঁ এই প্ৰব্লেমটো মানে কি হ'ল আপোনাৰ
প্ৰথমতে মানে যেতিয়া হেৰি হৈছিলে যেতিয়া মই চেঞ্জ পকেট চেঞ্জ কৰিছিলোঁ তেতিয়া চেঞ্জ পকেটত মানে আপোনাৰ যিডাল চেইনডাল মানে লক লগাব নালাগিছিল দেই তোত মানে কি হ'ল তাত মানে আপোনাৰ লক এটা লগাই দিলে সেই লকটোৰ পৰাই গোটেই ঝামেলা হৈ গ'ল মানে তাৰপিছত সেই লকটো খুলগাই পেলাই ডাইৰেক্ট লক কৰি দিয়ে মানে লকটো খুলগাই ডাইৰেক্ট চেইন লগাই লক কৰি দিয়া হ'ল চ' তাৰপিছত চেইনডাল বেকআপ বিকি মই কোনোবা এটা ভিডিঅ'ত দেখুৱাইছিলোঁ গোটেই চেইনডাল বেকআপ বিকি হৈ আছিলে আৰু সেই প্ৰব্লেমটো এতিয়ালৈকে যোৱা নাই কিন্তু পিছৰ চেঞ্জ পকেটো ঠিকে আছে পিছৰ চেঞ্জ পকেটত একদম অকণ প্ৰব্লেমেই নাই চব ঠিকে আছে কিন্তু চেইনো টাইট হৈছে কিন্তু কিয় কেটেক মাতি থাকে গম নাপাওঁ মানে এনেকুৱা লাগিব চলাই চালে গোটেই চেইন টেইন ছিগি যাওঁ তেনেকুৱা টাইপৰ হৈ যায় আৰু কি ক'ম মানে বাইকখন গোটেই মানে কিবা জুনুকা বাজি যোৱা যায় মানে আজিকালি এইবিলাক দেখিছেই নহয় এইবিলাকতো আগতে কৈছোঁ এইবিলাক মানে চেঞ্জ কৰিবলৈ সময় পোৱা নাই সময় মানে কি মই যোৰহাট গ'লেহে হ'ব ইয়াত নাপায় গোটেই কেৰকেৰা থাকে মানে অলপ মানে ইৰিটেট টাইপৰ হৈ গৈছে বাইকখন চলাই পেলাই মোক মানে গোটেই জুনুকা বাজিলে কেনেকুৱা লাগে আৰু গম পায় জুনুকা মাতটো শুনিবলৈ ভাল লাগে কিন্তু বাইকখন যেনেকুৱা চাউণ্ড কৰিছে একদম মানে অশান্তি লাগে মোৰ তো সেইকাৰণে মানে মন চন অলপ ডাউন হৈ গৈছে আৰু ভিউজবিলাকো ইমান অহা নাই লাইকটো বাদেই দিয়ক লাইকটো মোক বাৰু মই আশাই কৰা নাই সেইটো ভিউজবিলাক ইমান অহা নাই ছাবস্ক্ৰাইবাৰ ইমান বঢ়া নাই চ' মানে অলপ কিবা ডাউন ফিল কৰিছোঁ ঠিক আছে বাকী সেইবিলাক ছাপৰ্ট কৰি যাব আৰু বাদ বাকী মই ভাবিছোঁ মানে নকওঁ বুলি সেইটো কৈ দিছোঁ কিন্তু এই যিটো মানে ডিস্কখন ইয়াত মানে অলপ লাইটিং চিষ্টেম হ'লে ভাল লাগিব চ' মই ইয়াত অলপ লাইটিং মানে ফিট কৰিম বুলি ভাবিছোঁ কিন্তু ফিট কৰিলে কিয় মানে অলৰেডি মোৰ দুটা লাইট লাগিয়ে আছে দুটা মানে LED লাগোতে মানে বাইক কেতিয়াবা ঠেলিবলগীয়া হৈ যায় চ' আৰু যদি দুটা লগাই দিওঁ কাৰণ এইটো চাইডে লগালে নহ'ব এইটো চাইডে শ্ব'টো হ'লে নহ'ব কাৰণ এইটো চাইডেও লগাব লাগিব মানে এইফালে দুটা বা এটাই হৈছে মানে দুটা লগালে কি হ'ব আপোনাৰ ইয়াত এটা লগালে মানে এটা চাইডেহে মানে কালাৰটো উঠিব মানে পোহৰটো পৰিব কিন্তু দুইটা চাইডে লগাব লাগিব মানে চ' বেলেগ কালাৰ ধৰক এফালে ৰেড লগালোঁ এইফালে ধৰক কিবা গ্ৰীণ কালাৰ লগাই দিলোঁ তেতিয়া মানে দুইটা ফালে লগালে দুইফালে হৈ যাব আপোনাৰ চাৰিটা হৈ যাব এইফালেও দুটা লগাব লাগিব এইফালে দুটা ল'ব তো চাৰিটা হৈ যাব অলৰেডি দুটা লগাওঁতে বাইক ঠেলিবলগীয়া হৈছে কিন্তু চাৰিটা যদি লগাই দিওঁ তেতিয়া কি হ'ব মানে সেইটো মানে প্ৰব্লেমত পৰি আছোঁ কিন্তু এই লাইটিং এটা কৰি দিলে মানে বেছি ভাল লাগিব অকণমান চ' মানে তাকে ভাবিছোঁ যদি লাইটিংটো কৰোঁ ভালটো লাগিব কিন্তু যদি খেলিব লাগে সেইটো অলপ বেয়া লাগে মানে চ' আৰু এক্সজষ্ট এয়া দেখিছে এক্সজষ্টৰ আৰু যিমান কম মানুহ চানুহ উঠিলে আৰু এডালতে ভৰি দিব এডালটো পাহৰিয়ে গ'ল মানুহে এডালতে ভৰি দিব উপায় নাই আৰু কৈছোঁ নহয় আৰু যে মই যেতিয়া ওলাই আহোঁ সঁচাতে মই যেতিয়া ওলাই আহোঁ কোনোবা এটা মানুহ পাওঁৱেই আৰু ক'বলগীয়া হয় মানে দে আৰু মোক কি গম পায় নাই এইকেইডাল যে খুলি থোৱা আছে যে মোৰ এইকেইডাল খুলি থোৱা আছে আৰু এইকেইডাল খুলি থ'লে মানে বেলেগৰ কেনেকুৱা লাগে গম নাপাওঁ কিন্তু মোৰ ভাল লাগে মানে পচন্দ হয় মানে এই শ্ব'টো মানে পচন্দ কাৰণ পূৰা জুং টাইপৰ হৈ যায় ন কিন্তু মানুহে যেতিয়া উঠিব নহয় মানুহে মানে খাৰাকৈ ইয়াত এনেকৈ ভৰিটো দি পেলাই উঠিলেও হয় কিন্তু এইটোত ভেজা দি পেলাই হেঁচা মাৰি উঠিব আৰু ক'লেও বেয়া পায় এতিয়া কি ক'ব আৰু মই কৈছোঁ ন মই সেইকাৰণে এবাৰ ভাবিছোঁ মই চিটটোৱে চেঞ্জ কৰি দিম এই চিটটো মানে প্লাষ্টিকৰ এটা পায় নহয় সেই চিটটোৱে লগাই দিম তেতিয়া মানে আৰু ঝামেলা নাই আৰু তো মানে যিমানে যি নহয় নিজৰ বাইকখন যে অকণমান কিবা দাগ চাগ লাগে নহয় মানে একদম মানে ছিগি ভাগি যায় মানে কৈছোঁ নহয় সেই থকাবিলাকে বুজি পাব আৰু নিশ্চয় আপোনালোকেও বুজি পাইছে সেইটো কথা তো সেয়াই কথা তো গাইজ চব ক'লোঁ আৰু ক'ত কি কৰিলে ভাল লাগিব কমেণ্ট কৰি জনাব আমনি লাগিছে মানে কৈছোঁ নহয় কিবা একদম গা চাবিলাক একদম ভাল লাগি থকা নাই আৰু মোৰ যে বেমাৰ নুগুচেই কৈছোঁ নহয় কিবা লাগি আছে আৰু গাইজ আজিলৈ ইমানেই আৰু লগ পাম নেক্সট এটা ভিডিঅ'ত তেতিয়ালৈকে বাই তো নেক্সট ভিডিঅ' আহি আছে নেক্সট ভিডিঅ'টো অলপ ভাল লাগিব চাগে চাই কাৰণ মই বাইক চাইক ধুই পেলাই ধুনীয়াকৈ দেখাম দেই তো বাই অ' গাইজ ৱেইট কৰক মানে কি হ'ল কথা ক'বলৈ পাহৰি গ'লোঁ মানে যিটো মানে যিটো ভিডিঅ' অহাৰ কথা কৈছোঁ সেই ভিডিঅ'টো অহাৰ আগতে উইদাউট ডিপিকিলা মাইলেজ টেষ্ট আহি আছে মানে আগত গম পাইছিলে ভিডিঅ'টো কিন্তু বহুতে মিছা বুলি কৈছিলে কাৰণ মই কৈছিলোঁ যে কি 1 লিটাৰ তেলত 47 কিলোমিটাৰ মাইলেজ দিয়ে মোৰ এইখনে 47 কিলোমিটাৰ দিয়ে বুলি কৈছে বহুতে বিশ্বাস নকৰিলে কাৰণ মই 42 মানে মই 42 60 চলাইছিলোঁ মানে এই তিনিটাৰ ভিতৰত চলাইছিলোঁ কিন্তু এইবাৰ উইদাউট মানে কি উইদাউট ডিবিকিলা লগাম মানে এক্সজষ্টত উইদাউট ডিবিকিলা লগাম এবাৰ মাইলেজ টেষ্ট কৰিম তো গাইজ ৰেডি হৈ থাকক মানে কিমান মাইলেজ দিব মোৰ এক্সাইটেড হৈ আছে মানে কিমান মাইলেজ দিয়ে চাবৰ কাৰণে আৰু যিটো মই মাইলেজ টেষ্ট কৰিম না মই ৰগৰি কৰিম মানে এইবাৰ এক্সজষ্টৰ লগত মই ৰগৰি পেলাই কৰিম তেতিয়া গম পাই যাম কিমান মাইলেজ দিয়ে মেবি মোৰ মতে 28-27 সিমানে দিব লাগে বেছিটো নিদিয়ে গম পাওঁ কাৰণ আগতে মানে যিখিনিয়ে কৈছিলে 47 নিদিয়ে বুলি সেইটো কথাটো সঁচা কিন্তু ৰগৰি চলালে 30 32 35 সিমানে দিয়ে কিন্তু এক্সজষ্টৰ লগত অলপমান ডাউট আছে চ' গাইজ এতিয়া বাই দেই